নমস্কাৰ প্ৰিয় দৰ্শক দিদি অসমলৈ মই তৃষ্ণামণি আপোনালোক সকলোকে স্বাগতম জনাইছো আজি স্বাগতম জনাইছো বন আৰু পৰিবেশৰ এই অনুষ্ঠানটিলৈ আৰু এই অনুষ্ঠানটিৰ লগত সংগতি ৰাখি আপোনালোকে গম পায় আমি বিভিন্ন বিষয় সন্দৰ্ভত আলোচনা কৰো আজিও ব্যতিক্ৰম নহয় বন আৰু পৰিবেশৰ লগত জড়িত এটি বিষয় আজি আমি নিৰ্বাচন কৰি লৈছো আজিৰ এই বিশেষ দিনটোত কিন্তু কি বিষয় হিয়া মই কৈ নিদি এটি ভিডিঅৰ জৰিয়তে আপোনালোকক বুজাব বিচাৰিছো অসমিখন প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ ৰাজ্যখন অধিকাংশ বনাঞ্চলেৰে আগুৰি আছে এই বনাঞ্চলসমূহত বিভিন্ন ধৰণৰ পশুপক্ষীয়ে বসবাস কৰে অসমৰ বনাঞ্চলসমূহ বা অভয়াৰণ্যসমূহ পৰিভ্ৰমী চৰাইৰ এক সুনিৰ্দিষ্ট আৱাসস্থলী শীতৰ পুৱাত হাজাৰ হাজাৰ পৰিভ্ৰমী চৰাই কোলাহলেৰে মুখৰিত কৰে অৰণ্যসমূহৰ আকাশ বতাহ বিভিন্ন প্ৰজাতিৰ চৰাই মুক্ত বিচৰণে অৰণ্য আৰু অভয়াৰণ্যসমূহক এক অনন্য মাত্ৰা প্ৰদান কৰি আহিছে প্ৰব্ৰজন হৈছে এক প্ৰাকৃতিক ঋতুভিত্তিক প্ৰক্ৰিয়া য'ত পৰিভ্ৰমী চৰাই শ শ হাজাৰ হাজাৰ দূৰত্ব উৰি যায় আৰু ইয়াৰ মূল কাৰণ হৈছে অনুকূল পৰিৱেশ পৰিস্থিতি আৰু প্ৰজনন অসমৰ অৰণ্যসমূহ বিশেষকৈ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দেশৰ সৰ্বোত্তম পক্ষী নিবাস কেন্দ্ৰ বুলি চিনাক্তকৰণ কৰা হৈছে কাৰণ ইয়াত দেখিবলৈ পোৱা যায় বিভিন্ন দেশী বিদেশী চৰাই শীতৰ কালত কাজিৰঙাত বিভিন্ন পৰিভ্ৰমী চৰাই দেখিবলৈ পোৱা যায় সৰ্বমুঠ 550 প্ৰজাতিৰ পক্ষীৰে পৰিপূৰ্ণ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান শীতৰ কাল শেষ হোৱাৰ লগে লগে এই পৰিভ্ৰমী চৰাইবোৰে জীৱন ধাৰণৰ তাৰণাত পুনৰ অন্য শীত প্ৰধান ঠাইলৈ গমন কৰে বিভিন্ন গোলাৰ্ধত চৰাই প্ৰব্ৰজন চক্ৰীয় প্ৰকৃতিৰ লগত সংগতি ৰাখি প্ৰতি বছৰে 11 মে আৰু 12 অক্টোবৰ তাৰিখে বছৰত দুদিনকৈ পৰিভ্ৰমী চৰাই দিৱস পালন কৰি অহা হৈছে ইতিমধ্যে আপোনালোকে গম পাইছে আজিৰ আমাৰ বিষয়বস্তু হৈছে বিশ্ব পৰিভ্ৰমী চৰাই দিৱস উপলক্ষে এই আলোচনা আমি চৰাই সকলোৱে ভাল পাওঁ চৰাই কোলাহল আমাৰ সকলোৰে প্ৰিয় চৰাই যেতিয়া উৰি যায় সেই দৃশ্য দেখি আমি সঁচাকৈ মগ্নবুদ্ধ হওঁ আৰু আজিৰ এই বিশেষ অনুষ্ঠানটিত আমি নিমন্ত্ৰণ কৰি আনিছো উত্তৰ পূৰ্বাঞ্চলৰ পৰিৱেশৰ লগত জড়িত এটি বিশেষ এনজিঅ আৰণ্যক আমি জানো এটা পৰিচিত নাম আৰণ্যক হে অৰণ্যকৰ প্ৰতিষ্ঠাপক লগতে সিইও ডক্টৰ বিভৱ কুমাৰ তালুকদাৰ আপোনাক স্বাগতম জনাইছো অনুষ্ঠানলৈ নমস্কাৰ হয় আজিৰ বিষয়বস্তু যেহেতু দৰ্শকসকলক জনাইছো আৰু চৰাই বুলি ক'লে কাজিৰঙাৰ কথা আমি সকলোৱে জানো নিশ্চয় অকল কাজিৰঙাই নহয় অসমৰ বিভিন্ন বনাঞ্চলত চৰাই আমি পাওঁ আৰু বিশেষকৈ পৰিভ্ৰমী চৰাই এই পৰিভ্ৰমী চৰাই দিৱস আজি পালন কৰা হয় 12 অক্টোবৰ আজিৰ দিনটো সমান্তৰালভাৱে বছৰত দুটা দিন পালন কৰে এটা মাৰ্চ মাহত পালন কৰা হয় আপুনি কি ভাবে যে এই পৰিভ্ৰমী চৰাই দিৱসে কেনে ধৰণৰ সজাগতাৰ সৃষ্টি কৰিছে মই ভাবো এই পৰিভ্ৰমী চৰাই সংৰক্ষণৰ ক্ষেত্ৰত যদিও পৰিভ্ৰমী চৰাই দিৱস 2006 ৰ পৰা পালন কৰি অহা হৈছে কিন্তু গোটেই আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত এই পৰিভ্ৰমী মানে চৰাই বা পৰিভ্ৰমী বাকি এনিমেলৰ ওপৰত এটা কনভেনচন হৈছিল কনভেনচন অফ মাইগ্ৰেটৰী স্পিচিছ CMS বুলি কয় হেতু 1979 ত হৈছিল আৰু 1983 পৰা হেতু কাৰ্যকৰী কৰা হৈছে ভাৰতত তাৰে এটা মানে হে কনভেনচন ফৰ মানে মাইগ্ৰেটৰী স্পিচিছত চুক্তিবদ্ধ এতিয়ালৈকে প্ৰায় 133 খন দেশে হেতু চুক্তি কৰিছে যে কাৰণ পৰিভ্ৰমী চৰাই কোনো বাউণ্ডাৰী তেওঁলোকে নামানে বেলেগ দেশৰ পৰা আন দেশলৈ আহে গতিকে এই গোটেই প্ৰচেছটোত যিখিনি চুক্তিবদ্ধ দেশ আছে তেওঁলোকে বেসিক্যালি এটোৱে কৈছে যে আমি নিজৰ দেশত মাইগ্ৰেটৰী স্পিচিছ অৰ্থাৎ পৰিভ্ৰমী যিখিনি এনিমেল আছে ইনক্লুডিং চৰাই তাৰ আমি ৰক্ষণাবেক্ষণ দিব লাগে গতিকে তাৰ পিছত এতিয়া পৃথিৱীত যেহেতু মাইগ্ৰেটৰী বাৰ্ডৰ মানে বহুত ক্ষেত্ৰত এনেকুৱা হৈছে যে লাহে লাহে কমি গৈছে কিছুমান ক্ষেত্ৰত বিভিন্ন কাৰণত কমি গৈছে গতে হেইটোৰ এৱাৰনেছটো আকৌ বঢ়াবৰ কাৰণে 2006 চনৰ পৰা বছৰত দুবাৰকে কৰা হৈছে এই কাৰণে কৰা হৈছে কাৰণ চৰাইৰ নাম্বাৰ অফ স্পিচিছটো যথেষ্ট বেছি নাম্বাৰ অফ মানে ইন্ডিভিজুৱেলছৰ যথেষ্ট বেছি গতিকে আৰু এই ক্ষেত্ৰত মানুহৰ মানে কৰণীয় যথেষ্টখিনি আছে আৰু সেই কাৰণে মই ভাবো গোটেই বিশ্বত এই মানে মাইগ্ৰেটৰী বাৰ্ড ডেটো দুবাৰকে মানে আয়োজন কৰাৰ এটা কাৰণ মই ভাবো হেতু হয় অসম কিহৰ বাবে পৰিভ্ৰমী চৰাই আৱাসস্থলী বুলি আপুনি ভাবে বাৰু So, অসমৰ যিটো জিঅ'গ্ৰাফিক যিটো এৰিয়া যথেষ্ট ইউনিক
ইয়াতে অকমান বৰষুণ দিলে আমাৰ মানে কম উচ্চতাৰ জায়গাখিনিত বানপানী হয় আকৌ এনেকুৱা আমাৰ কিছুমান উচ্চতাৰ জায়গা আছে য'ত বিশেষকৈ মই যদি সম্পূৰ্ণ নৰ্থ ইষ্টৰ কথা কওঁ উত্তৰ পূৰ্বাঞ্চলৰ আমাৰ স্নো কেপ মাউণ্টেনো আছে য'ত বৰফ পৰে গতিকে এই উচ্চতাৰ কাৰণে আৰু বিভিন্ন ধৰণৰ হেবিটেট অকল বনাঞ্চল নহয় আমাৰ যিখিনি আৰ্দ্ৰভূমি আছে যিখিনি জলা আছে তাতেও মানে বিভিন্ন প্ৰজাতিৰ মাইগ্ৰেটৰী বাৰ্ডছ প্ৰতি বছৰে আহে আৰু অসমত বা উত্তৰ পূৰ্বাঞ্চলত আমি এই চৰাই প্ৰজাতি মাইগ্ৰেটৰী বাৰ্ডৰ প্ৰজাতি আমি বেছিকৈ এই কাৰণে পাওঁ কাৰণ ইয়াতে মানে দুটা ফ্লাইৱে ক্ৰছ কৰিছে এটা কোৱা হয় যে অষ্ট্ৰেলিয়ান ফ্লাইৱে সেইটোত প্ৰায় 188 স্পিচিছ তাৰ মানে এই ৰুটেদি অহা যোৱা কৰে অষ্ট্ৰেলিয়াৰ পৰা মানে ইউৰোপৰ ইউৰেছিয়া বুলি কয় আৰু এটা আছে মানে আপোনাৰ মানে হেৰি মানে চেণ্ট্ৰেল এছিয়ান ফ্লাইৱে so Central Asian flyway sorry মই আগৰ যেটো মই মানে অষ্ট্ৰেলিয়ান কৈছো অষ্ট্ৰেলিয়ান ফ্লাইৱে টু প্ৰায় মানে ওভাৰ 4000 মানে বাৰ্ডে মানে ইউজ কৰে 4000 মানে প্ৰজাতি whereas Central Asian যেটো ফ্লাইৱে আছে হেইটোত মানে 188 প্ৰজাতি মানে হেতু ব্যৱহাৰ কৰে আৰু যেহেতু হেই দুটা আমাৰ অসমৰ মাজেদি গৈছে হেকাৰণে আমি অসমত মাইগ্ৰেটৰী বাৰ্ডছৰ ডাইভাৰ্সিটিটো আমি বেছিকৈ পাওঁ হয় আমি জানো যে শীতৰ সময়ত হয় পৰিভ্ৰমী চৰাই বেছিকৈ অসমলৈ আহে তেনে স্থলত এই পৰিভ্ৰমী চৰাইসমূহে অসমৰ পৰ্যটন উদ্যোগটো কেনে ধৰণে প্ৰভাৱ পেলাইছে বুলি আপুনি বাৰু ভাবে মই যথেষ্ট পৰিমাণে প্ৰভাৱ পেলাইছে এই কাৰণে আৰু আমাৰ ইয়াত আমি শীতৰ আলহী বুলি কওঁ একদম কিন্তু তেওঁলোকে একচুয়ালি মানে নৰ্দাৰ্ণ হেমিস্ফিয়াৰৰ পৰা আহে য'ত মানে গোটেইখিনি বৰফ থাকে গতিকে বৰফ হোৱাৰ কাৰণে তেওঁলোকে খাদ্য বস্তু বিচাৰি নাপায় আৰু এইটো যথেষ্ট কোল্ড তাতে -ডিগ্ৰীত চাই গতিকে সেই টেম্পাৰেচাৰটোৰ কাৰণে তেওঁলোকে সাউথৰ পিনে আহে দক্ষিণৰ পিনে আহে নৰ্থৰ পৰা দক্ষিণৰ পিনে আহে আৰু আমাৰ ইয়াতে আমি যদিও কওঁ যে আমাৰ উইন্টাৰ তেওঁলোকৰ কাৰণে সেইটো তেওঁলোকৰ সামাৰৰ নিচিনা আৰু ইয়াতে এটা তেওঁলোকে প্ৰচুৰ পৰিমাণে খাদ্য বস্তু পায় গতিকে সেইখিনি আমাৰ আমি দেখা পাইছোঁ বিভিন্ন মানে চৰাইৰ লগত গৱেষণা কৰা বা ছাত্ৰ ছাত্ৰীসকলে মাইগ্ৰেটৰী বাৰ্ড চাবৰ কাৰণে যথেষ্ট ইচ্ছুক চৰাইৰ ক্ষেত্ৰত এটা ভাল কি অসমৰ যিকোনো জায়গাত আমি নাযাওঁ কিয় আমি তাতে 30টা 40টা প্ৰজাতি চৰাই আমি দেখা পাম কিন্তু কোনবাই যদি মনত বান্ধি আহে যে মন বান্ধি আহে যে মই বাঘে দেখিম বুলি অসমৰ জংঘলত খুব কম মানুহে দেখা পায় সেইকাৰণে চৰাই মই ভাবো এটা বিশেষকৈ নতুন যিখিনি আমাৰ ছাত্ৰ ছাত্ৰী আছে তেওঁলোকক আকৃষ্ট কৰিবৰ কাৰণে এই বাৰ্ড ওয়াচিংটো এটা খুব ইম্পৰ্টেণ্ট টুলছ যিটো এটা বিভিন্ন শিক্ষানুষ্ঠানে কৰি আহিছে আৰু এই মাইগ্ৰেটৰী টাইমটোত বিশেষকৈ এটা অক্টোবৰৰ শেষৰ পৰা মাৰ্চলৈকে সেইখিনি সময়টো খুব উপযুক্ত সময় চৰাইৰ হেৰি ক্ষেত্ৰত আৰু আমি অসম যথেষ্ট সৌভাগ্যৱান যে আমি ইমান আলহী পাওঁ গতিকে সেই আলহীখিনিক আমি ভালকৈ উপকাৰ কৰিব নোৱাৰিলেও যেনে আমি অপকাৰ নকৰোঁ সেইটোৰ ক্ষেত্ৰত আমি সকলোৱে মই ভাবোঁ অকণমান দায়িত্ব পালন কৰিব লাগিব হয় কিন্তু কোৱা হয় বহু আলোচনাও হৈছে সমালোচনাও হৈছে যে পূৰ্বৰ তুলনাত পৰিভ্ৰমী চৰাই সংখ্যা যথেষ্টখিনি অসমলৈ অহা কমি গৈছে কিহৰ কাৰণে বুলি বাৰু ভাবে চাওক এইটো মানে অকল অসম বুলি নহয় কেতিয়াবা এনেকুৱা হ'ব পাৰে যে মাইগ্ৰেটৰী ৰুটটোত হয়তো ক'ৰবাত ডিষ্টাৰবেঞ্চ পাইছে হয়তো খুব বেছি হয়তো চিকাৰ কৰিছে বা কিবা এটা সমস্যা এটা হৈছে কেতিয়াবা অসমৰ অফকোৰ্স কিছুমান জায়গাত হয়তো আগতে যিমান ধৰণৰ আমাৰ মানে যিমান আমাৰ ৱেটলেণ্ড আছিলে আৰ্দ্ৰভূমি আছিলে সিমান নোহোৱা হৈ গৈছে বা ফৰেষ্টৰ যিখিনি আমাৰ আগতে মানে ঘন বনাঞ্চল আছিল তাতে হয়তো অকণমান কমি গৈছে গতিকে হেবিটেট ডিটৰেশ্যন ডেফিনেটলি আমাৰ তাত হৈছে সো সেইটো এটা কাৰণ হ'ব পাৰে 2 নম্বৰ হ'ব পাৰে আমাৰ নগৰীকৰণ যথেষ্ট পৰিমাণে হৈ আছে তাৰ ক্ষেত্ৰত যথেষ্ট ডিষ্টাৰবেঞ্চ হয় আপোনালোকে যদি কোভিডৰ সময়ত দেখা পায় আপুনি যদি নিউজটো চাইছিলে সেইখিনি মই দীঘলী পুখুৰীত কিন্তু হাজাৰ হাজাৰ খৰালি হাঁহ পৰিছিল আজিৰ দিনত পৰা নাই কোভিডৰ আগতেও যেতিয়া আহি ব্যস্ততাময় জীৱনত নপৰে গতিকে তেওঁলোকেও তেওঁলোকৰ যিটো পৰিৱেশ শান্তিপ্ৰিয় হৈ আছেনে নাই তেওঁলোকৰ সিকিউৰিটি পাৰ্সপেক্টিভটোও তেওঁলোকে চায় যে মই ইয়াতে আমি যেনেকৈ চাওঁ গতিকে মই ভাবোঁ চৰাইটো এটা ইণ্ডিকেটৰ যিটোৱে আমাক বুজাব বিচাৰিছে যে পৰিৱেশটোত হয়তো কিবা এটা সমস্যা হৈছে যদি আমাৰ ইয়াত কমকৈ আহিছে গতিকে সেইটোৰ কাৰণে আমি ক'তনো গণ্ডগোলটো হৈছে সেইটো চাই পেলাই আমি তাৰ মানে উচিত কনজাৰভেশ্যনৰ ব্যৱস্থাটো আমি গ্ৰহণ কৰিব লাগিব হয় যেহেতু আপুনি অৰণ্যকৰ প্ৰতিষ্ঠাপক অৰণ্য যথেষ্টখিনি কাম কৰি আছে চৰাই সন্দৰ্ভত এই চৰাই সংৰক্ষণ বা পৰিভ্ৰমী চৰাই আমি কিদৰে অসমলৈ তেওঁলোকক আলহী হিচাপে আমি আকোৱালি ল'ব লাগে তেনে ক্ষেত্ৰত কিবা কাম কৰি আছে নে আমি প্ৰতি বছৰে আমি সাধাৰণতে কিছুমান বাৰ্ডিং কেম্প কৰোঁ আৰু উইণ্টাৰত এটা এছিয়ান মিড উইণ্টাৰ ৱাটাৰফল মানে এষ্টিমেশ্যন হয় সেইটোত আমি মোটামুটি 1990ৰ পৰা আমি জড়িত হৈ আছোঁ আৰু তেতিয়া আমি দীপৰ বিলত দেখা পাইছিলোঁ যে যথেষ্ট পৰিমাণে চৰাই থাকে আৰু তেতিয়া দীপৰ বিলক ৰামচাৰ সাইট হিচাপে ডিক্লেয়াৰ কৰাৰ কাৰণে গুৱাহাটী ইউনিভাৰ্চিটি আমাৰ পৰিমল ভট্টাচাৰ্য ছাৰ আছিল
এটা প্ৰপ'জেল দিয়া হৈছিলে আৰু এতিয়া গোটেই অসমত ৰামচাৰ সাইট হিচাপে কিন্তু দীপৰ বিলখনে আছে গোটেই ভাৰতবৰ্ষত 75টা ৰামচাৰ সাইট আছে গোটেই বিশ্বত প্ৰায় 4000 আছে আৰু অসমত মাত্ৰ এটাই ৰামচাৰ সাইট আছে গোটেই এইটো মই ভাবো অসমৰ কাৰণে যথেষ্ট গৌৰৱৰ কথা গোটেই এনেকুৱা যিখিনি স্থলী য'ত চৰাই যথেষ্ট পৰিমাণে পৰে সেইখিনি মই ভাবো সুৰক্ষা কৰাটো চৰকাৰৰ লগত ৰাইজৰো দায়িত্ব আছে আৰু আমি অৰণ্যকৰ ফালৰ পৰা বিশেষকৈ ছাত্ৰ-ছাত্ৰীসকলক এই বাৰ্ডিঙৰ ক্ষেত্ৰত চৰাই নিৰীক্ষণৰ ক্ষেত্ৰত আমি বিভিন্ন ধৰণৰ আমি প্ৰশিক্ষণ আমি দিয়াৰ প্ৰচেষ্টা কৰোঁ গতিকে এই ক্ষেত্ৰত যদি মানে ছাত্ৰ-ছাত্ৰীসকলে যদি ভাবে যে অৰণ্যকে সহায় কৰিব বিচাৰে এই সিজনটো এতিয়া আহিছে আমাৰ যদি অৰণ্যকৰ লগত যোগাযোগ কৰে আমি তেতিয়া মানে যদি আমি ইণ্টাৰেষ্টটো পাওঁ আমি হয়তো নাম্বাৰ অফ বাৰ্ড কেম্পটো আমি বঢ়াই দিম গতিকে সেইটো মানে আমাৰ মানে কিমান ৰিকুৱেষ্ট আছে তাৰ ওপৰত কথা ডিপেণ্ড কৰে কিন্তু দিছ ইজ দ্য বেষ্ট টাইম এতিয়া লাহে লাহে মাইগ্ৰেটৰী বাৰ্ডছখিনি অহা আৰম্ভ কৰিব আৰু আমি জানো যে কাজিৰঙাৰ এটা বিশেষ স্থানত পৰিভ্ৰমী চৰাইৰ কাৰণে বহু পৰ্যটক যায় সেই স্থানটো সংৰক্ষণৰ ক্ষেত্ৰত কেনে ধৰণে আপুনি বিশ্লেষণ কৰিব মই ভাবো কাজিৰঙা যিটো ঠাইত অৱস্থিত যথেষ্ট সৌভাগ্যৱান বুলি মই ভাবো আৰু সেইকাৰণে কাজিৰঙাত আজি গড়ৰ উপৰিও বিভিন্ন চৰাই চিৰিকটি আছে তাতে প্ৰায় 450ৰ ওপৰত তাতে চৰাই চিনাক্তকৰণ কৰা হৈছে তাৰে যিটো চহলা বিল আছে অগৰাতলিত তাতে যথেষ্ট পৰিমাণৰ চৰাই পৰে অফক'ৰ্ছ আগৰ তুলনাত এতিয়া অকণমান কমিছে কাৰণ তাত বিভিন্ন ধৰণৰ মানে চিল্টেশ্যন হৈছে তাৰ মানে বানপানীৰ কাৰণে হওক বা বিভিন্ন ক্ষেত্ৰতো এনেকুৱা হ'ব পাৰে যে পাহাৰ চাহাৰৰ পৰা যিখিনি মানে চিল্ট আহে যিখিনি গেট আহে সেইখিনিও এটা কাৰণ হ'ব পাৰে যে লাহে লাহে মানে সেই ৱেটলেণ্ডটো চহলা বিলখনৰ উচ্চতাটো লাহে লাহে বাঢ়ি গৈছে গোটেই এটা পানী ধাৰণ ক্ষমতাটো অলপ কমি গৈছে গতিকে চৰাইৰ ক্ষেত্ৰত কিন্তু সেই ডেফটো বহুত ইম্পৰ্টেণ্ট খুব বেছি দটো নাথাকে খুব বেছি কমতো নাথাকে কাৰণ বহুত কিছুমান ডেবলিং কিছুমান মানে ডাব মানে হেৰি আছে বিশেষকৈ হাঁহজাতীয় প্ৰজাতি আছে তেওঁলোকে ডেবলিং কৰি পেলাই তাৰ মানে ফুডখিনি খায় গতিকে সেইটোৰ ক্ষেত্ৰত কাজিৰঙাখনৰ আমি সংৰক্ষণৰ ক্ষেত্ৰত গড়ৰ ক্ষেত্ৰত আমি যথেষ্টখিনি আমি মানে ছাকচেছফুল হৈছোঁ কিন্তু চৰাই চিৰিকটিৰ ক্ষেত্ৰত মই ভাবোঁ তাত আৰু গৱেষণাৰ প্ৰয়োজন আছে আৰু এই বাকী যিখিনি আৱাসভূমিখিনি গড়ৰ উপৰিও আন মাইগ্ৰেটৰী চৰাইৰ কাৰণে বা আন জীৱ জন্তুৰ কাৰণে কিমান অনুকূল কৰি ৰাখিব পাৰোঁ তাত মই ভাবোঁ যথেষ্টখিনি প্ৰস্পেক্ট আছে হয় বৰ্তমান সময়ত দেখিবলৈ পোৱা যায় বহু যুৱক যুৱতীয়ে চৰাই নিৰীক্ষণৰ লগত জড়িত হৈ নিজকে স্বাৱলম্বী কৰাৰ পথটো তেওঁলোকে নিৰ্বাচন কৰি লৈছে এই ক্ষেত্ৰত কি ক'ব মই ভাবোঁ ডেফিনেটলি আৰু স্কোপ এটা আছে এতিয়া চৰাই এনেকুৱা কিছুমান বাৰ্ডিং গ্ৰুপ আহে তেওঁলোকে অকল চৰায়ে চায় আৰু যোনে চৰাই ভালকৈ চিনি পায় মই জানো তেনেকুৱা ভালেখিনি আমাৰ মানাছত ৰুস্তম বুলি এজন আছে কাজিৰঙাতো 2-3জন তেনেকুৱা ধুনীয়াকৈ তেওঁলোকে প্ৰফেচনেলি বাৰ্ডিং গ্ৰুপটোত মানে লিড কৰে যিটো তেওঁলোকে আৰু গ্ৰুপটো লিড কৰি তেওঁলোকে অৰ্থনৈতিকভাৱে লাভালাভ হৈছে চৰাইৰ একো ক্ষতি নকৰাকৈ গতিকে টুৰিজিম ছেক্টৰটো যিটো আমাৰ পৰ্যটনৰ মানে যিটো ক্ষেত্ৰ এইটোত আমি যদি আমি চৰাই চিৰিকটি বন বনাঞ্চল যদি আমি ৰক্ষা কৰিলে তাৰে পৰা ছাষ্টেইনেবল ফাণ্ডিংটো পোৱা যায় ধ্বংস কৰিলে কিন্তু নহ'ব গতিকে এই ক্ষেত্ৰত মই ভাবোঁ আকৌ আমাৰ যিখিনি উদীয়মান যুৱক যুৱতী আছে তেওঁলোকে এইটো প্ৰফেচনেল হিচাপেও ল'ব পাৰে চৰাই যে অকল পানীত থাকে সেইটো নহয় ঘন বনাঞ্চলতো থাকে গতিকে সেইখিনিৰ ওপৰত বহুত মানুহৰ ইণ্টাৰেষ্ট কিন্তু আজিকালি আছে কাৰণ আমি আজিকালি বাৰ্ড কেম্প কৰিলে আমি গম পাওঁ অকল ছাত্ৰ ছাত্ৰীয়ে নাহে আমি 60+ মানুহো কিন্তু আমাৰ এই বাৰ্ডিঙত আহে গতিকে ইয়াত ইণ্টাৰেষ্টটো ইম্পৰ্টেণ্ট বয়সটো ইম্পৰ্টেণ্ট নহয় হয় আৰু দেখিবলৈ পোৱা যায় বৰ্তমান সময়ত বহু এনেকুৱা আমি ফটোগ্ৰাফাৰ পাওঁ যিয়ে কেৱল চৰাইৰে ফটো তোলে আৰু তেওঁলোকে সেইটোকে নিজৰ কৰ্ম সংস্থাপনৰ বা আৰ্থিকভাৱে টনকিয়ালৰ এটা পথ হিচাপে নিৰ্বাচন কৰিছে আপোনালোকৰ অৰণ্যকৰ ফালৰ পৰা তেনেকুৱা ব্যক্তি আছে নেকি আমাৰ চাওক এতিয়া আমাৰ প্ৰায় 14টা ডিভিজন আছে তাৰে ভিতৰত চৰাই মানে গৱেষণা আৰু সংৰক্ষণৰ এটা আমাৰ মানে ডিভিজন এটা আছে তাৰ জৰিয়তে আমি বিভিন্ন ধৰণৰ চৰাইৰ ওপৰত কাম কৰি আছোঁ আৰু আমাৰ এটা ডকুমেণ্টেশ্যন ডিভিজন আছে যোনে তাৰমানে এই ডকুমেণ্টেশ্যনৰ কামখিনি কৰি থাকে গতিকে সেইখিনি আমাৰ ফালৰ পৰা আছে আমাৰ ইনফেক্ট ফটোগ্ৰাফীৰ ওপৰত কিছুমান ট্ৰেইনিঙো দিয়া হয় আমাৰ মানে উদয়ন বৰঠাকুৰ আৰু আমাৰ যিটো এটা MPCD মানে এটা ডিভিজন এটা আছে মিডিয়া পাব্লিকেশ্যনছ এণ্ড কমিউনিকেশ্যন ডিভিজন তাৰ থ্ৰু দিয়ে বিভিন্ন ধৰণৰ এনেকুৱা ট্ৰেইনিং দিয়া যায় তাৰ ওপৰত প্ৰফেচনেল কিছুমানৰ মানে হেৰি আছে চাপ'জ যোনে দিয়ে কিন্তু ইয়াত মই ভাবোঁ নৰ্থ ইষ্টত যিহেতু আমাৰ মানে বাৰ্ড ডাইভাৰ্চিটি যথেষ্ট বেছি আমাৰ বন বননি ডাইভাৰ্চিটি যথেষ্ট বেছি ইয়াত ৱাইল্ড লাইফ বা নেচাৰ ফটোগ্ৰাফী কৰি কিন্তু বহুতে তেওঁলোকৰ ইনকামটো কৰি ল'ব পাৰে আৰু ইয়াৰ ডিমাণ্ডটো যথেষ্ট আজিকালি মই দেখা পাইছোঁ বিভিন্ন কোম্পানীয়ে বিচাৰে যে মোক নেচাৰ অৰিয়েণ্টেড মানে কেলেণ্ডাৰ লাগে কিবা লাগে গতিকে সেইটোত যথেষ্ট মই স্কোপ আছে আৰু সেইকাৰণে আমাৰ গোটেই ছাত্ৰ ছাত্ৰী উদীয়মান যুৱক যুৱতীসকলে
এই আমাৰ যেটো প্ৰকৃতি বন বনাঞ্চলটোক অকমান পজিটিভ দৃষ্টিভংগীৰে চাওক এইটোক এতিয়া মানে যেটো আমি আগতে কৈছো যে বন্দুক এৰি কেমেৰা লবৰ হৈছে উই উইল ষ্টিল শুট নট উইথ দ্য গান বাট উইথ দ্য কেমেৰা হয় আৰু এটা কথা মই জানিব বিচাৰিছো অসমত পৰিভ্ৰমী চৰাই পখাৰতাৰ ক্ষেত্ৰত পৰ্যটন বিভাগে হওক বা আমাৰ বন বিভাগে হওক কৰণীয়সমূহ কেনে ধৰণৰ বুলি আপুনি অনুভৱ কৰে বাৰু মই ভাবো কিছু কৰিছে পৰ্যটনৰ ক্ষেত্ৰত মানে চৰাইৰ এতিয়া দীপৰ বিলতে ৱাটছ টাৱাৰ কৰি দিছে কোতে মই ভাবো আৰু কৰণীয় আছে আৰু এই ক্ষেত্ৰত মই ভাবো অকল বিভাগৰে নহয় আমাৰ যিখিনি ৰাইজৰ প্ৰতিনিধি আছে 126 জনী আমাৰ যিখিনি ৰাইজৰ প্ৰতিনিধি আছে তেওঁলোকেও আগভাগ লওক ৰাইজৰ আগভাগ লওক যে তেওঁলোকৰ নিজৰ নিজৰ সমষ্টিত এনেকুৱা কি ঠাই আছে য'ত চৰাই চিৰিকটি মানে এনে ধৰণৰ চোৱাৰ জৰিয়তে টুৰিজিমটো বঢ়াব পাৰে লোকেল ইকনমিত যাতে গ্ৰোথ হ'ব পাৰে সকলো যে অকল কাজিৰঙা আৰু মানাসত হ'ব লাগিব বুলি কথা নাই গোটেই মই ভাবো এইখিনিত ৰাইজৰ যথেষ্ট কৰণীয় আছে স্কোপ আনলিমিটেড আমাৰ অসমৰ ক্ষেত্ৰত স্কোপ আনলিমিটেড আছে হেতু এতিয়া যদি আমি ব্যৱহাৰ নকৰো তেতিয়া বেলেগৰ কোবা মানুহ আহি পেলাই হেতু টুৰিষ্ট আনি পেলাই কৰিব গতে আমাৰ মানুহখিনি এই ক্ষেত্ৰত মই আগবাঢ়ি আহিবৰ কাৰণে মই আহ্বান জনাইছো হয় আপুনি যথেষ্টখিনি কৰিছে জীৱ-জন্তুৰ সন্দৰ্ভতে হওক অৰণ্যকৰ জৰিয়তে এই অৰণ্যকৰ জৰিয়তে আপুনি কৰাৰ ক্ষেত্ৰত এনেকুৱা চৰাইক লৈ আপুনি কাম কৰিছে নে যি আপোনাৰ স্মৰণীয় সক আমাৰ প্ৰথম অৰণ্যক আৰম্ভ কৰোতে আমি হোৱাইট উইং বুট্টাক যেটো অসমীয়াত দেওহা বুলি কয় তাৰ ওপৰত আমি কাম কৰিছিলো আৰু মই নিজে মোৰ পিএইচডি গৱেষণাটো অসমৰ যিখিনি মানে বন্য ডাক হাঁহ জাতীয় প্ৰজাতি আৰু দেওহাঁৰ ওপৰত বিশেষকৈ এমফেচিছ দি মই মোৰ পিএইচডিটো মই কৰি মই ডক্টৰেট মানে লাভ কৰিছো আৰু হেখিনি আমাৰ আমি নামেৰি ওয়াইল্ড লাইফ সেঞ্চুৰী আছিল তাতে আমি দেওহাঁটো পাইছিলো কিন্তু এই দেওহাঁটো যেতিয়া দেখা পালোতে তাত যথেষ্ট পৰিমাণে আছে তেতিয়া এটা প্ৰপ'জাল দিয়া আছিল তেতিয়া তাতে ডিএফও ৰঞ্জন কুমাৰ দাস আছিল আমি বহি পেলাই এটা প্ৰপ'জাল দিছো যাৰ কাৰণে এতিয়া মানে নামেৰিটো ৰাষ্ট্ৰীয় উদ্যান হ'ল ডিব্ৰু-চৈখোৱা ওয়াইল্ড লাইফ সেঞ্চুৰী সেই সময়ত ওয়াইল্ড লাইফ সেঞ্চুৰী আছিল 1990ত দেওহাঁৰ কাৰণে কিন্তু হেতু ন্যাশনাল পাৰ্ক হ'ল গতিকে এটা চৰাইও এটা অভয়াৰণ্যক ওপৰলৈ লৈ যাব পাৰে এই দুটা উদাহৰণ মই হেতু দিছো ডিব্ৰু-চৈখোৱা ওয়াইল্ড লাইফ সেঞ্চুৰী ন্যাশনাল পাৰ্কৰ নামেৰিটো ন্যাশনাল পাৰ্ক হৈছে দেওহাঁহৰ ক্ষেত্ৰত তাৰ পিছত বাৰু নামেৰিটো টাইগাৰ ৰিজাৰ্ভ হৈছে কিন্তু দেওহাঁটোৱে মই ভাবো এটা যথেষ্ট এটা বাণী কঢ়িয়াই লৈছে আৰু সেইটো এতিয়া 2002 চনৰ পৰা আমাৰ অসমৰ ৰাজ্যিক পক্ষী আমাৰ অসমৰ ৰাইজে হেতু জনাটোও মই ভাবো যথেষ্ট দৰকাৰ আৰু এই দেওহাঁটো অকল আমাৰ অসমত আৰু অৰুণাচলত পোৱা যায় ভাৰতৰ কোনো ঠাইত পোৱা নাযায় আৰু বাকি সাউথ এছিয়ান কান্ট্ৰি বিলাকত পোৱা যায় আৰু ইয়াৰ পপুলেশনটো প্ৰায় 1012 মান হয় বাহিৰৰ পৰ্যটকসকল আহে দেওহাঁহ চাবলৈ বিশেষকৈ আমাৰ কাজিৰঙাৰ যিখন আপুনি চহৰা বিলৰ কথা কৈছে তালো যায় মানসলৈ যায় আমি যোৱা বৰ্ষত হয়তো তেনেকুৱা পৰ্যটক লগ পাইছিলো আমি কাজিৰঙাত এইখিনিতে মই জানিব বিচাৰিছো মই পৰ্যটক হিচাপে ধৰক চৰাই চাবৰ বাবে মই পাঁচখন ঠাইলৈ যাব বিচাৰিছো উত্তৰ পূৰ্বাঞ্চলত তেনে ক্ষেত্ৰত আপুনি কলৈ যোৱা প্ৰয়োজন বুলি ভাবে কাজিৰঙাটো ডেফিনেটলি এটা হ'ব মই ভাবো মানাস এৰিয়াটো যথেষ্ট ভাল নামেৰি পাকে হেতু এটা ধুনীয়া ঠাই আৰু মাজুলী এজ এ হোল তাত বিভিন্ন ধৰণৰ প্ৰজাতি চৰাই থাকে আৰু যি সকলে অকমান ফৰেষ্টত চৰাই চাব বিচাৰে হেতুৰ কাৰণে মই ভাবো অৰুণাচলৰ মানে নামদাফা ন্যাশনাল পাৰ্ক হওক অসমৰ ক'ব গ'লে আমাৰ সাপোজ ডিমা হাছৰটো ভালেখিনি তেনেকুৱা হেৰি আছে সেই 4-5টা ঠাই আছে আমাৰ দিহিং পাটকাই ওয়াইল্ড লাইফ ন্যাশনাল পাৰ্ক এতিয়া হ'ল তাতেও যথেষ্ট পৰিমাণে চৰাই চিৰিকটি আছে গতিকে এইখিনি ঠাইত চাব পাৰে মোৰ জানিব মন গৈছিলে কাৰণ চৰাই সকলোৰে প্ৰিয় হয়তো আমাৰ এই অনুষ্ঠানটি চাই থকা দৰ্শকসকলেও চৰাই ভাল পায় আৰু চৰাই চাবলৈ হয়তো বনাঞ্চললৈ তেওঁলোকে যাব বিচাৰে আৰু এটা মই জানিব বিচাৰিছো এইখিনিতে আমাৰ যিসমূহ পৰিভ্ৰমী চৰাই আহে সেই পৰিভ্ৰমী চৰাইসমূহ অহাৰ সময়ত প্ৰবজনৰ দিশ এটা জড়িত হৈ থাকে এই দিশটো আপুনি কেনে ধৰণে বিশ্লেষণ কৰিব মানে প্ৰবজনৰ মানে কি ধৰক তেওঁলোকে সেই সময়ত বাচ্চা জন্ম দিয়ে পোৱালি জন্ম দিয়ে ডাঙৰ দীঘল কৰে আকৌ সেই 3 মাহ বা 2 মাহৰ ভিতৰত তেওঁলোকে নিজৰ স্থানলৈ আকৌ সাধাৰণতে কি হয় তেওঁলোকে যেতিয়া উইন্টাৰৰ নৰ্থৰ পৰা সাউথত আহে ইয়াতে সাধাৰণতে তেওঁলোকে বাচ্চা দিবলৈ নাহে বাচ্চা তাতেই দিয়ে কিনে তেওঁলোকে এনেকুৱা সময়ত দিয়ে সো দ্যাট এই অক্টোবৰ মানত বাচ্চাও ডাঙৰ হয় আহিব পৰা হৈ যায় মানে বাচ্চাখিনি লগত লৈ তেওঁলোকৰ মানে কিছুমান উৰি মানে আমি বহুত ক্ষেত্ৰত এনেকৈ দেখা পাওঁ জুভেনাইল বুলি আমি কওঁ জুভেনাইল চৰাই কিন্তু ইয়াত সাধাৰণতে বিশেষকৈ অসমত আমি তেনে ধৰণৰ এই মাইগ্ৰেটৰী বাৰ্ডছখিনি ইয়াতে আহি
কণী পাৰি মানে বাচ্চা যোগাই দিয়া তেনেকুৱা উদাহৰণ খুব কম আছে কম হয় তেওঁলোকে সাধাৰণতে সেইটোৱে তেওঁলোকৰ কিন্তু আসল সাধাৰণ মানুহৰ মনত সেইটো বুলিয়ে ভাবি থয় তেওঁলোকে বহুতে ভাবে সেইটো হয় হয় কিন্তু কাৰণ ইয়াতে এই কাৰণে এইটো হৈছে কাৰণ তেওঁলোকেও জানে যে ইয়াতে তেওঁলোকে আলহী কিছুদিনৰ কাৰণে আছে তেওঁলোকে যেতিয়া তাতে উভতি যাব সেইখিনি সময়তে সাধাৰণতে আমাৰ মেক্সিমাম চৰাই চিৰিকটিৰ ব্ৰিডিং টাইমটো হৈছে এই মাৰ্চৰ পৰা এই মে সেইখিনি সময়ৰ ভিতৰত তেওঁলোকৰ মানে আৰম্ভ হয় পোৱালি জাগে আৰু চৰাই সোনকালে ডাঙৰ হয় ৰাইনো পোৱালি নহয় চাপোজ তাক ডাঙৰ হওঁতে বহুত সময় লাগে গতিকে সেইটো বেচিকেলি আমাৰ ইয়াতে তেওঁলোকে হেবিটেটখিনি ইউজ কৰিব আহে সেইকাৰণে আমি আলহী বুলি কওঁ যে আহে থাকি পেলাই গুচি যায় হয় আৰু এটা কথা মই জানিব বিচাৰিছো আমি পাতি আছো আজি ধৰক পৰিভ্ৰমী চৰাই বিষয়ে কিন্তু পৰিভ্ৰমী চৰাই বুলি ক'লে আমি কোন কোন প্ৰজাতি আমি ধৰিব পাৰো চাওক এটা গ্ৰুপ হিচাপে মই কৈছোঁ যে কিছুমান হাঁহজাতীয় প্ৰজাতি আছে যিবিলাক মেজৰ আহে কিছুমান হাঁহ আমাৰ ইয়াৰ লোকেলো তেওঁলোকে প্ৰতিটো মানে আমাৰ ইয়াতে থাকে আমাৰ ইয়াতে মানে 12 মাহে থাকে কিছুমান ৱেডাৰ জাতীয় চৰাই আছে যিটো মানে প্লোভাৰ বা তেনেকুৱা মানে গডউইড বুলি আছে সেইবিলাক মানে আমি বেচিকেলি মানে হেৰি বুলি কওঁ ৱেডাৰ বাৰ্ড বুলি কওঁ তেনেকুৱা চৰাই আছে ক্ৰেন ডাঙৰ ডাঙৰ চৰাই কিছুমান ষ্টৰ্ক আছে সাপোজ তেওঁলোকেও কিছুমান মানে মাইগ্ৰেশ্যন কৰে গতিকে আমাৰ আমুল ফেলকন যিটো মানে আমাৰ বাৰ্ডছ অফ প্ৰেৰ ভিতৰত পৰে সাপোজ সেই ফেমিলিটো আমুল ফেলকন এটা এনেকুৱা এটা মানে চৰাই যিটো প্ৰায় আমাৰ সাউদাৰ্ণ চাইনা আৰু ইষ্টাৰ্ণ ৰাছিয়াৰ পৰা আমাৰ নৰ্থ ইষ্টাৰ্ণ হৈ পেলাই আফ্ৰিকালৈ যায় লং হেৰি কৰে আৰু আমাৰ অসমত বিশেষকৈ ডিমা হাছাও এই অঞ্চলটোত তেওঁলোকে কিছু পৰিমাণে আহে নাগালেণ্ডৰ কিছু অঞ্চলত থাকে গতিকে এতিয়া কিন্তু দেখা পাইছোঁ আমুল ফেলকনৰ ক্ষেত্ৰত মানুহৰ যথেষ্ট সজাগতা হৈছে আৰু এই ক্ষেত্ৰত মই ভাবোঁ আমাৰ মিডিয়াসকলেও যথেষ্ট পজিটিভ ৰোল প্লে কৰিছে কাৰণ মিডিয়াত যেতিয়া এই মানে চিত্ৰ সহকাৰে যেতিয়া গোটেই বস্তুখিনি বুজি পায় মানুহৰ লাহে লাহে মনটো সলনি হয় আগতে যদি বাটুল গুটি হৈ যদি 100 জনে মাৰিছিল এতিয়া কমি হয়তো 15-20 জনলৈ হ্ৰাস পাইছে মই ভাবোঁ আৰু হ্ৰাস পাব যদি এই এৱাৰনেছটো আমি বঢ়াব পাৰোঁ আজি আমাৰ এই অনুষ্ঠানটিৰ উদ্দেশ্যই হৈছে সজাগতা নহয় জানো আৰু বিশ্ব পৰিভ্ৰমী দিৱসৰ লগত জড়িত ৰাখি আজি আমি যি আলোচনা কৰিছোঁ আশা কৰিছোঁ অসমৰ ৰাইজ আৰু অলপমান এই অনুষ্ঠানটোৰ পাছত সজাগ হ'ব চৰাই চিৰিকটিৰ ক্ষেত্ৰত তেনে ক্ষেত্ৰত সজাগতা বৃদ্ধিৰ ক্ষেত্ৰত পৰৱৰ্তী সময়ত আৰণ্যকৰ কিবা পৰিকল্পনা আছেনে আমাৰ এইটো আমি কৰি আছোঁ কণ্টিনিউৱাছলি আৰু আমি কৰি থাকিমো কিন্তু মই মানে ৰাইজক এই সুযোগতে মই অনুৰোধ কৰিব বিচাৰিছোঁ যে তেওঁলোকে যদি ভাবে তেওঁলোকৰ অঞ্চলত কাৰণ আমি অসমৰ চুকে গুণে আমি যাব পৰা হোৱা নাই গোটেইখিনি ঠাইত কিন্তু তেওঁলোকে যদি ভাবে যে আমাৰ ইয়াত এনেকুৱা ধৰণৰ কিছুমান মানে চৰাই চিৰিকটি উইণ্টাৰত আহে জাৰকালি আহে আৰু এৱাৰনেছৰ যদি দৰকাৰ থাকে সেই তেনে অঞ্চলত যদি এৱাৰনেছ কৰিব লাগে আমি ডেফিনেটলি আগবাঢ়ি যাম বা বিশেষকৈ তাতে যদি শিক্ষক শিক্ষয়িত্ৰীসকল আছে তেওঁলোকক আমি হয়তো কিছু পৰিমাণে আৰু সজাগ কৰি দিম তেওঁলোকে যাতে ছাত্ৰ ছাত্ৰীসকলক বুজাব পাৰে গতিকে সেইটো আমাৰ কণ্টিনিউৱাছ প্ৰচেছ আমাৰ থাকিব এই ক্ষেত্ৰত আমি ৰাইজৰ সহযোগিতা কামনা কৰিছোঁ সেইখিনিতে আপোনালোকক যোগাযোগ কৰিব লাগিব এই ক্ষেত্ৰত ৰাইজ সজাগ হ'ব লাগিব প্ৰথম অৱস্থাত কাৰণ আপোনালোকেও গম নাপায় সেই সজাগতাটো কোনখিনিত প্ৰয়োজন আছে নহয় জানো ক'ত প্ৰয়োজন আছে আৰু এটা কথা মোৰ জানিব মন গৈছে বৰ্তমান সময়ত দেখিবলৈ পোৱা যায় পৰিৱেশ লগত জড়িত বিভিন্ন বিষয় আমাৰ বিদ্যালয়সমূহে সামৰি লৈছে এই ক্ষেত্ৰত আপুনি কিমান ভাবে যে পৰিৱেশ সজাগতাটো যথেষ্ট বৃদ্ধি পাইছেনে আগতকে মই ভাবোঁ ডেফিনেটলি পাঠ্যক্ৰমৰ মাজতে সজাগতাটো সীমাবদ্ধ নে মই ভাবোঁ সেইটো মানে বিদ্যালয়ৰ ওপৰতো বহুতখিনি ডিপেণ্ড কৰে যে তেওঁলোকে জ্ঞানখিনি অকল পাঠ্যক্ৰমৰ ওপৰতে দিব নে অলপ এডিশ্যনেল এটা এক্সট্ৰা জ্ঞান দিব আৰু কিছু পৰিমাণে এতিয়া বাঢ়িছে মানে এতিয়া আমি কিছুমান ৰিকুৱেষ্ট পাওঁ মানে স্কুল কলেজৰ পৰা যে মানে বাৰ্ড ৱাচিং কেম্পত আমাৰ মানুহ পঠিয়াব লাগে আমি পঠিয়াওঁ গতিকে মই ভাবোঁ সেইটো অসম যিহেতু আমাৰ চৰাই চিৰিকটিৰ কাৰণে যথেষ্ট মানে জনাজাত আৰু বিশেষকৈ আমাৰ এই পৰিভ্ৰমী চৰাইৰ ক্ষেত্ৰত গতিকে এইখিনি সময়ত মই ভাবোঁ স্কুলৰ ছাত্ৰ ছাত্ৰীসকলক যদি তেনেকুৱা স্থানত লৈ যায় তেওঁলোকে কিছু জ্ঞান পাব কিতাপৰ জ্ঞানে কিন্তু এই ক্ষেত্ৰত যথেষ্ট নহয় গতিকে সেই ক্ষেত্ৰত মই স্কুল কৰ্তৃপক্ষক আহ্বান জনাম যোনে যোনে কৰি আছে তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ যোনে কৰা নাই আগবাঢ়ি আহক আগবাঢ়ি আহি ছাত্ৰ ছাত্ৰীসকলক এই মানে পৰিভ্ৰমী চৰাইৰ বিষয়ে শিকাওক কেনেকুৱা পৰিৱেশত থাকে শিকাওক যিটো আমাকো যথেষ্ট পৰিমাণে পৰিৱেশত কেনেকৈ থাকিব লাগে আমাকো যথেষ্ট পৰিমাণে আমাক শিকাই থৈ যাব পৰিভ্ৰমী চৰাই বুলি ক'লেই আমি যিহেতু আপুনি কৈছে আলহী বুলি আমি সম্বোধন কৰোঁ আৰু আলহীক কেনেদৰে আপ্যায়ন কৰিব লাগে সেইটো আমাৰ নিজৰ ওপৰত ডিপেণ্ড কৰে নহয় জানো শেষত যিহেতু সময় শেষ হ'ব হৈছে দৰ্শকসকলক কি ক'ব মোৰ অনুৰোধ এইটোৱে যে
চৰাই চিৰিকটিৰ জীৱনটো বহুত ক্ষেত্ৰত আমাৰ ওপৰত ডিপেণ্ড কৰি আছে আমি মানুহ আমি মানে নিজকে ভাবোঁ যে আমি আটাইতকৈ খুব উচ্চ হেৰিত মানে জীৱ জন্তুৰ ভিতৰত আমি মানে আছোঁ সেইটো নহয় মানুহেও আমি চৰাই চিৰিকটি আন জীৱৰ লগত একেলগে বাস কৰি আছোঁ ইয়াত কোনো মানে হিৰাৰ্কি নাই যে মানুহে সুপ্ৰিম অথৰিটি আৰু যদি সুপ্ৰিম অথৰিটি হওঁ আমাৰ এইটো দায়িত্ব হোৱাটো উচিত যে আমিও জীয়াই থাকোঁ চৰাই চিৰিকটি আন জীৱ জন্তুখিনিও জীয়াই থাকক গতিকে মোৰ এটাই অনুৰোধ যে চৰাই চিৰিকটিৰ উপকাৰ কৰিব নোৱাৰিলেও অপকাৰ যাতে নকৰে হয় ধন্যবাদ জ্ঞাপন কৰিছোঁ আপুনি যথেষ্ট ব্যস্ততাৰ মাজতে এই সময়খিনি আমাক দিলে আৰু সময় শেষ হ'বৰ হ'ল দৰ্শকসকল আপোনালোকৰ পৰা বিদায় ল'বৰ হ'ল কিন্তু আশা কৰিছোঁ আজিৰ বিশ্ব পৰিভ্ৰমী চৰাই দিৱসৰ লগত সংগতি ৰাখি আমি যি আলোচনা কৰিলোঁ এই আলোচনাৰ পৰা আপোনালোক অলপ হ'লেও সজাগ হ'ব চৰাই ক্ষেত্ৰত ইয়াকে কৈ আজিৰ অনুষ্ঠানৰ পৰা মই বিদায় লৈছোঁ ধন্যবাদ